হাই ফ্রেন্ডস, গুড মর্নিং। আশা করো সকলো ভালে আছে নিশ্চয়। আজি পুয়া মই ব্রেকফাস্ট হিসাবে এয়া চাও কি বনাইছো, চানা দালির পুরি হয়। দেখিছেনে ইমান বঢ়িয়া ফুলা ফুলা পুরি, খাবলে কিছু মজা লাগে, হয় নাই বাৰু? যি সকলে খাইছেতো গম পাইছে আৰু বহুত বেছি মজা লাগে। এয়া দুখন হৈ গ'ল বনাই, বাকিখিনিও একদম বনাই লওঁ আৰু লাহে লাহে ফুলাই ফুলাই। তাৰপাছত দেখুৱাই আছোঁ, এয়া চাওক হৈ গ'ল মোৰ চানা দালিৰ পুৰি। আজি মই তিনিটা ৰেচিপি চানা দালিৰে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ বুলি কৈছোঁ। আৰু এয়া চাওক, চানা দালি পনীৰ দি বনাইছোঁ সেই পুৰিৰ লগত খাবলৈ, কিছু মজা লাগিব আৰু, হয় নাই বাৰু? এয়া হৈ গ'ল খাবলৈ। এতিয়া আহিলোঁ তিনি নম্বৰ ৰেচিপিটোলৈ। এয়া চাওক, মই চানা দালিয়ে লৈ লৈছোঁ, কিন্তু এইখিনি বইল দেই, আৰু তাৰে মই এবাটি লৈ লৈছোঁ, পুৰি বনাবলৈ লৈছিলোঁ। তাৰপাছত এয়া মই জিকা লৈ লৈছোঁ, থোপা জিকাও আছে। এয়া চাওক, ল'লেই হ'ল আৰু, জিকা থোপা জিকা বুলি কথা নাই। তাৰপিছত এইখিনি এটা বাকলি গুচাই লওঁ প্ৰথমতে, আৰু এনেদৰে কাটিছোঁ মই। দেখিছেনে মাজেদি ফালি এইটো ষ্টাইলতে কাটিছোঁ, আপোনাৰ যেনেদৰে ভাল লাগে তেনেদৰে কাটি ল'ব আৰু। এতিয়া এয়া দেখিলে জিকা কাটি মোৰ হৈ গ'ল। তাৰপাছত মই আলু তেনেদৰে কাটি লৈছোঁ। এয়া চাওক, অকণমান পাতলকৈ কাটিছোঁ, সোনকালে সিজিব তেতিয়া। আৰু এইখিনিও এয়া মোৰ কটা হৈ গ'ল। এইফালে কেৰাহীখনত তেল দি ৰাখিছোঁ, কমকৈ দিছোঁ। তাতে এটা পিঁয়াজ কাটি দিছোঁ মিহি মিহিকৈ, অকণমান ভাজি লৈছোঁ। কেঁচা পকা জলকীয়াও চাৰি পাঁচটামান দি দিছোঁ আৰু, নিজৰ পচন্দত দি ল'ব। জিকাখিনি ধুই লৈ ইয়াত এয়া দি দিলোঁ। এইফালে এয়া আদা নহৰু পেষ্ট অকণমান সৰহকৈ দি লৈছোঁ। তাৰপাছত এইখিনি ভালদৰে এবাৰ মিক্স কৰি লৈ জোখমতে দিছোঁ নিমখ, আৰু দিছোঁ হালধি, আকৌ এবাৰ ভালদৰে গোটেইখিনি মিলাই লৈছোঁ। সামান্য দিছোঁ এয়া চাওক জলকীয়া গুড়া, বহুত বেছি নাই দিয়া কিন্তু, আকৌ এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া দিছোঁ এয়া সামান্য আকৌ জিৰা গুড়া, আৰু মই ইয়াত একো মছলা নিদিওঁ, এয়াই যথেষ্ট। এতিয়া দিছোঁ মই ইয়াত সিজাই লোৱা চানা দালিখিনি, আৰু ভালদৰে আকৌ আটাইখিনি এবাৰ মিক্স কৰি দিছোঁ। এয়া দেখিছেনে, ৰাতিৰে মাছ খাইছিলোঁ আৰু কাঁইটখিনি থাকি গৈছিলে, সেইখিনি মই ইয়াতে দি দিলোঁ। পুনৰবাৰ ভালদৰে এবাৰ মিক্স কৰি লৈ যেতিয়ালৈকে জিকা পানীটো নোলায় তেতিয়ালৈকে এইখিনি ভাজি থাকিব লাগিব। আৰু এয়া চাওক, জিকাৰ পৰা পানী ওলাইছে, ইয়াত দেখিছেনে, আকৌ অকণমান শুহালৈকে পানীখিনি ভাজিব লাগিব। ঢাকনিখন দাঙি আকৌ চাইছোঁ, এয়া চাওক কাঁইট দুটুকুৰমান মই ভাঙি দিছোঁ, গোটা গোটা হৈ আছিল নহয়, আৰু পানীটো শুহিছে। এয়া চাওক, এইখিনি এতিয়া খুব ধুনীয়াকৈ এয়া সিজিও গৈছে। দুটুকুৰমান জলকীয়া, কেঁচা পকা জলকীয়া ভাঙি দিছোঁ, মজা লাগে আৰু এনেকৈ খাই। এইখিনিতো পানীটো শুকাই গ'ল, এতিয়া ইয়াত মই অলপমান পানী দিছোঁ জাষ্ট ডুব যোৱাকৈ। আৰু এয়া এইখিনি শুহালৈকে এতিয়া আকৌ এবাৰ ভালদৰে ভাজি থাকিব লাগিব। আৰু এয়া চাওক, ইমান সুন্দৰ কালাৰ এটা হৈছে, এয়া দেখিছেনে বাৰু? অকণমান হেতাখনেৰে ভালদৰে গুড়া কৰি দিছোঁ আৰু এইখিনি হৈ গ'ল। আৰু অকণমান পনীয়া হৈ যে আছে, এনেকুৱাতেই মই গেছটো অফ কৰি দিছোঁ, খাই তেতিয়া বহুত বেছি ভাল লাগে। আৰু এয়া বাউলটোলৈ উলিয়াই আপোনালোকক দেখুৱাই দিওঁ ভালদৰে। আটাইখিনি চুচি বাচি এয়া চাওক বাউলটোলৈ উলিয়াই দিলোঁ, আৰু এয়া হৈ গ'ল। এনেদৰে এদিন বনাই খাই চাবচোন বাৰু, একদম চিঞৰি কৈছোঁ আৰু আপোনালোকৰ, বহুত বহুত বেছি ভাল লাগিব। অকণমান চেঞ্জ কৰি খালে যিকোনো বস্তুৱে বহুত বেছি সোৱাদযুক্ত হয়, নহয়নে বাৰু? সকলো ভালে থাকক, সুস্থ থাকক, তাৰে কামনা কৰি পুনৰ লগ পাম আজিলৈ আহোঁ তেন্তে। বাই বাই।